যায়রে। হ্যাঁ, মোর কারণে তো দেখুন ইয়াত ভাত সাথে একদম এডি করে থই দিছে, সিআরবি রাখি দিছে। বা আর এই ফেলে ওর বাবা জলকিয়া পেঁয়াজ, ইফালা রাখিছে কল, ইফালা রাখিছে ভাত, আর তলতে রাখিছে সবজি, কলা সবজি। ইমান মশলা ঢালিছে, ইমান ঢালিছে, ইমান ঢালিছে, মতো কবই নালাগে। কোনোবাই আপুনি চালেবি নাখাব এনেকা সবজি, মই এইটোৰ পৰাতো নাখাও বাৰু। মই খাম কিহৰ পৰা, কল আর জলকীয়া আর নিমখ এইটোৰ পৰাই খাম, এইটোৰ পৰাই বহুত তাগত পাম। আর এইটো সবজি খালে আৰু তাগত ঘাটা হৈ যাব, ঘাটা হয়নে নহয়? আর ইফালে পানী বিৰা আহিছে, সব রেডি কৰি আহিছে, আর এইটো মানুহজন ইফালে ৰখি আছে সবজি বনাবলৈ। বি যুক্তা একো মতলব নাজানে, অকল জাস ডাঙৰ হৈছে আৰু কি কৰিব। এইকেইটা কেলা ডিমাগে নাই কি মানুহ হয় গমলা নাই। তো বল কল খামাজি বন্ধর নিচিনা ঠান্ডা দিন হয় কেনে পানি লম না না হয় না না আরে কলটো ওলাব লাগিব না কুলু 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 বাকলি চিলিবলৈ মানুহেই নাই, নিজেই চিলিব লাগে আৰু। অ' বাবা কলটো কেঁচা আছে নেকি, কোমল কল হয়, মই নালাগে খাই দিম। कौन है ये लोग, कहां से आते हैं? मजा तमाम मजा लाई से, तमाम मजा लाई से एकदम। এটাই খাব লাগিব, বেশি খাব নালে ইন্টারেস্টটো খতম হয়ে যাব। খোৱা ধোৱা হৈ গ'ল একদম, চব পেয়া পেয়া ঘিৰি আছে আৰু এচিষ্টেণ্ট ইটো ইয়াৰ পৰাই ভিডিঅ' কৰা হয় আৰু কি। আৰু এইফালে কল চল ইমান খাব পৰা নাই, দুইটামান খাইছোঁ আৰু, সেইকাৰণে ইয়াতে ঘিৰি আছে। এতিয়া খাই লৈ যাব আৰু, মানুহজনী আছে আৰু ঘৰত মানুহ, মই তেতিয়া বাচ্চা ৰাজা হৈ যাম, ৰাস্তালৈ ঘূৰিবলৈ যাম আৰু। বোলো ভিডিঅ'খন ইমানলৈকে খতম কৰি।